নাদৰ পৰা পানী তুলু টানি টানি গা। এই তামোলটো ফেলাইলো মূৰ্খ, তামোল খাবা নৰে নৰেতো, গা গা গা। অ মণ্ডল খুৰা, আপুনি কিবা এটা কৰক, মাথাউৰিত থাকবা লাগব দস্তুৰমত। পিছে মোৰ কথাটো মানিছেনে নাই? মই যে কৈছিলো পইচা যোগাৰ কৰবি বুলি, কি হল? পইচা যোগাৰ হব মণ্ডল খুৰা, আপুনি যিমান পাৰি সোনকালে আমাৰ কামখিনি কৰি দিয়ক। ঐ খাপলা, আজি খণ্ডটি উপভোগ কৰক নিশা ৯ বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।